বলাসুন যাও আমি তেওর কাফল হই বল পুণ্যবর। হে পুণ্যবর, কি হয়েছে আপনার? আপনাকে বড় চিন্তিত যেন লাগেছে। কে কম আপনাক বুঝছে নবুঝে কেনেকৈ বুঝিব? হে পাকত জালৈ বুলি আছে মোৰ নাম, লিটো জাল ভৰাই পাওঁ মাছ, সেই মাছ বিক্ৰী কৰিয়ে অন্নমুঠি যুগুতাওঁ। পাছে আজিনো কি হ'ল, হে পুৱাৰ পৰা দৰে কণাওতাও কৰা নাই জালত। পুণ্যবৰ, আপোনাৰ দুখৰ কাৰণ জানিলোঁ আমি, পিছে আপনার জালখন বারো এবার মুখ দিবনে? ইমানটো পড়া জাল মারি মারি এইটু হলোহি, পাকত জালুয় বলে আছে মোর না, এতিয়া আকো জাল কেনেকৈ মারিব লাগে শিকাবো। হে হে পুণ্যবর, আপনাক শিকাব পড়া জ্ঞান নাই আমার, মাত্র এবার দিয়ক আপনার জাল, পুনৰ মই আপোনাকেই জাল দিম ঘূৰাই। ইমানকৈ বিচাৰিছে যেতিয়া দিয়ক পুণ্যবৰ, কিন্তু আপুনি কৰিব কি? হে প্ৰভু, এই দৰিদ্ৰক তুমি সহায় কৰা, আজির অন্নমুঠি জোগাড় করা, এওক তুমি সহায় করা প্রভু, সহায় করা। লোক লোক পুণ্যবর, এইবার এইবার একেও মারি সাউছ। ও কর্ম নকরি মন্ত্র মাতিছে, বারো দেখা যাক কি হয়।
কুহি বৰালি আচৰিত ইমানবোৰ মাছ বুজিলো হে প্ৰভু মাতা লক্ষ্মী সংগে আজি মোক দিলেহি দৰিখন মই মোৰ মূৰ্খই নিচিনিলি কৰিলো তিৰস্কাৰ মোৰ দুখ মা জনাক কৰক প্ৰভু কি কৰে পুণ্যবৰ উঠক পুণ্যবৰ উঠক মই এজন ক্ষুদ্ৰ দৰিদ্ৰ মনুষ্য আৰু এয়া মোৰ পত্নী নাই আমাৰ কোনো আশ্ৰয়ৰ স্থল অনাই বনাই ঘূৰি ফুৰি আজি ইয়াত হৈছো উপস্থিত তেন্তে মই কৰো আপোনালোকক এটি অনুৰোধ অলৰ পাতত আছে মোৰ পতি অকল ঘৰে বাস কৰো তাত মই অসুবিধা নহয় যদি আপোনালোক মোৰ লগতে থাকক তাত মোৰ মনত লাগিছে সংশয় এই বাৰু গ্ৰহপতি দেখি পুনৰ স্বত্মবেশেৰে কৰিছে চাননা নাই প্ৰিয়ে নহয় এওঁ গ্ৰহপতি তুমি নিশ্চিন্তে থাকা এওঁ এজন সহজ সৰল মনুষ্যহে সখা তোমাৰ প্ৰস্তাৱ আমি সাদৰেৰে কৰিছোঁ গ্ৰহণ কি বুলিলে আপুনি সখা সখা মোৰ দৰে এজন মাছৰিক আপুনি বুলিছে সখা কিয় নবুলি সুখত দুখত দুৰ্ভিক্ষত ৰাজগৃহ আৰু শ্মশানত যি লোকে সহায় কৰে তেওঁৱেই প্ৰকৃত সখা কিন্তু সখা আমাৰো আছে এক সত্ত আমিও খৰিকাটি অৰণ্যৰ মাজে জীৱিকা কৰিম নিবা তাত কিন্তু নকৰিবা আপত্তি তেনেদৰেই হ'ব এতিয়া আমি যাওঁ নিজৰ পুতিয়লৈ ব'লক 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 প্ৰিয়ে ব'লক